নমস্কাৰ বন্ধুসকল মই আপোনালোক সকলোকে আছামিজ বাস্তু চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল মোৰ নাম গোবিন্দাস খয় মই যে নেচন বাস্তু এক্সপাৰ্ট টুমেলজিষ্ট আৰুজন তান্ত্ৰিক বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই এই চেনেলটোত বাস্তুৰ সম্পৰ্কে এষ্ট্ৰলজিৰ সম্পৰ্কে তন্ত্ৰ সম্পৰ্কে বিভিন্ন ভিডিঅ'বিলাক ইয়াত আপলোড কৰি থাকোঁ যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'বিলাক চাই ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'বিলাক লাইক কৰিব কমেণ্ট কৰিব বন্ধুসকল আজি মই আপোনালোকৰ কাৰণে এটা বিশেষ মন্ত্ৰ লৈ আহিছোঁ সেই মন্ত্ৰটোৰ মাধ্যমেদি আমি আমাৰ ধন টকা পইচাৰ যিখিনি সমস্যা আছে সেইখিনি আমি দূৰ কৰিব পাৰোঁ বন্ধুসকল এইটো এটা বৈদিক মন্ত্ৰ আৰু এটা বীজ মন্ত্ৰ গতিকে ইয়াক আমি প্ৰথমে সিদ্ধ কৰিব লাগিব আৰু সিদ্ধ কৰাৰ পিছতে আমি ইয়াৰ প্ৰয়োগ সদায় কৰিব লাগিব আৰু যেতিয়ালৈকে আমি ইয়াক প্ৰয়োগ কৰি থাকিম আমাৰ যদি ধন টকা পইচাৰ সমস্যা থাকে বা ইনকাম হ'লেও যদি আমি ৰাখিব নোৱাৰোঁ এনেধৰণৰ সমস্যা যদি আমাৰ হৈ থাকে তেন্তে এই মন্ত্ৰটোৱে আমাক যথেষ্ট সহায় কৰিব বন্ধুসকল এই মন্ত্ৰটো হৈছে কুবেৰৰ বীজ মন্ত্ৰ অৰ্থাৎ ধন প্ৰাপ্তিৰ হেতু কুবেৰৰ এটা বীজ মন্ত্ৰ বন্ধুসকল যক্ষৰাজ কুবেৰৰ কথা সকলোৱে জানে লক্ষ্মীৰ পিছতে ধনৰ দেৱতা হিচাপে আমি যক্ষৰাজ কুবেৰকে জানো কুবেৰ দেৱতা সাধাৰণতে ধনৰ সংৰক্ষক বুলি কোৱা অৰ্থাৎ তেওঁ হাতত যথেষ্ট পৰিমাণে ধনৰ ভাণ্ডাৰ আছে বুলি কোৱা হয় গতিকে যদি আমি তেওঁক সন্তুষ্ট কৰিব পাৰোঁ বা তেওঁৰ মনটোৱে যদি আমি তেওঁক সন্তুষ্ট কৰোঁ সদায় আমি নভবাকৈ আমি বিভিন্ন দিশৰ পৰা ধন আহৰণ কৰিব পাৰোঁ বন্ধুসকল তাৰ মানে কিন্তু এইটো নহয় যে আপুনি কোনো কৰ্ম নকৰাকৈ ধন আহৰণ কৰি ল'ব পাৰিব আমি যদি কৰ্ম কৰোঁ কৰ্ম কৰাৰ পিছতো যদি আমি ভালকৈ পইচা ৰাখিব নোৱাৰোঁ বা আমাক আৰু মাল্টিপল ইনকাম চৰ্চ লাগে বা আমাক ভাল এটা ডিল লাগে বিজনেছৰ বা আমাক ইনকামৰ এটা ভাল পথ লাগে এই ক্ষেত্ৰতো কিন্তু এইটো মন্ত্ৰ আপোনালোকক সহায় কৰিব বন্ধুসকল প্ৰত্যেক দিনে যেতিয়া আপোনালোকে প্ৰাৰ্থনা কৰিব ৰাতিপুৱা হওক গধূলি হওক এশ আঠবাৰ এই মন্ত্ৰটো জাপ কৰিব আৰু এই মন্ত্ৰটো যিমানে আপুনি জাপ কৰিব সিমানেই আপুনি নিজে আপুনি অনুভৱ কৰিব যে আপোনাৰ চাৰিও দিশৰ পৰা ধন টকা পইচা আহিবলৈ লৈছে যিমান আপুনি বেছি প্ৰয়োগ কৰিব সিমান আপোনাৰ কাৰণে ভাল যদি আপুনি একমালাৰ ঠাইত দহ মালা জপ কৰে বা হেজাৰ বাৰ জপ কৰে তেন্তেটো আৰু ভাল যিমানে জপ কৰিব সিমানে আপোনাৰ ধন টকা পইচাৰ সমস্যাবিলাক লাহে লাহে নাইকিয়া হৈ আহিব এতিয়া আমি সেই বীজ মন্ত্ৰটো জানিলোঁ বীজ মন্ত্ৰটো হৈছে ওম শ্ৰীং ওম হ্ৰীং শ্ৰীং হ্ৰীং ক্লীং শ্ৰীং ক্লীং বিত্তেশ্বৰাই নম বন্ধুসকল আকৌ শুনিলক মন্ত্ৰটো ওম শ্ৰীং ওম হ্ৰীং শ্ৰীং হ্ৰীং ক্লীং শ্ৰীং ক্লিং বিত্তে চৰাই নম বন্ধুসকল মন্ত্ৰটো এটা বৈদিক মন্ত্ৰ গতিকে ইয়াৰ শক্তি কিন্তু বহুত আছে কিন্তু ইয়াক উচ্চাৰণ কৰোঁতে যাতে আপোনালোকে কোনো কাৰণতে ভুল নকৰে সেইটো কথা মন ৰাখিব যদি মন্ত্ৰ উচ্চাৰণ ভুলকৈ কৰে তেন্তে তাৰ কিন্তু ফল কোনো কাৰণতে লাভ নহয় বিশেষকৈ বৈদিক মন্ত্ৰৰ ক্ষেত্ৰত আমি উচ্চাৰণৰ ওপৰত যথেষ্ট ধ্যান দিব লগা হয় য'ত হিৰিং লেখা আছে হিৰিঙেই ক'ব লাগিব য'ত ক্লিং লেখা আছে তাক ক্লিঙেই ক'ব লাগিব যদি এটাও শব্দ আমি ইফাল সিফাল কৰোঁ তেন্তে তাৰ পৰা কিন্তু একো ফল লাভ নহ'ব আমাৰ এই মন্ত্ৰৰ সিদ্ধি বিফলে যাব সেইকাৰণে মই বাৰম্বাৰ কওঁ যে আপোনালোকে যিকোনো মন্ত্ৰ প্ৰয়োগ কৰাৰ আগত তাক ভালকৈ মুখস্থ কৰি লোৱাটো ভাল চাই চাই মন্ত্ৰ পঢ়িলে তাৰ সেই মন্ত্ৰ আপুনি শক্তিটো লাভ নকৰে সাধাৰণতে চকু মুদি পেলাই যদি মন্ত্ৰটো জাপ কৰে তেন্তে তাৰ শক্তি দুগুণে বৃদ্ধি পায় আমাৰ অন্তৰৰ পৰা তাৰ শক্তিটো আমি অনুভৱ কৰিব পাৰোঁ বন্ধুসকল যেতিয়া প্ৰাৰ্থনা কৰে তেতিয়া এশ আঠবাৰ একমালা আপোনালোকে এই মন্ত্ৰটো জাপ কৰিব আৰু যিমানে জব কৰিব আপোনালোকে চাব কিছুদিনৰ পিছত আপোনালোকৰ লাহে লাহে ধন টকা পইচাৰ যিখিনি সমস্যা থাকে লাহে লাহে আঁতৰি যাব বন্ধুসকল কুবেৰ্যতা কৃপা দৃষ্টি লাভ হ'ব দৰিদ্ৰতা নাশ হ'ব সকলো দিশৰ পৰা আপোনালোকৰ জীৱনলৈ সুখ শান্তি কৰি আহিব বন্ধুসকল বিশেষকৈ যিসকলে আৰ্থিক সমস্যা বা আৰ্থিক অনাটনত ভুগি আছে যিসকলক যথেষ্ট কষ্ট কৰি পইচা সঞ্চয় কৰিব নোৱাৰে তেওঁলোকৰ কাৰণে এই মন্ত্ৰটো কিন্তু অত্যন্ত প্ৰভাৱশালী হ'ব বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকৰ ধন প্ৰাপ্তি বা ধন সঞ্চয়ৰ বাবে বা দৰিদ্ৰতা দূৰীকৰণৰ কাৰণে ধন কুবেৰৰ বীজ মন্ত্ৰ সম্পৰ্কে জানি ভাল পালে অৰ্থাৎ কুবেৰ দেৱতাৰ বীজ মন্ত্ৰ সম্পৰ্কে জানি আপোনালোকে ভাল পালে আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল যদি ভাল লাগিল ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ